নমস্কার আপোনালোক সকলোকে পুনৰবাৰ মোৰ চেনেললৈ স্বাগতম জনাইছোঁ আশা কৰোঁ আপোনালোক সকলো ভালে আছে আজি এটা নতুন ভিডিঅ' আপোনালোকৰ মাজলৈ লৈ আনিছোঁ এই ভিডিঅ'টোত আমি কথা পাতিম কেইটামান প্ৰভাৱশালী টেকনিকৰ বিষয়ে যিকেইটা টেকনিক আপোনালোকে ৰেগুলাৰ ফলো কৰিলে বহু ক্ষেত্ৰতে এই এচিডিটি বা গেছৰ প্ৰব্লেমত যদি ভুগি আছে তাৰ পৰা বাচিব পাৰিব আৰু এই টেকনিককেইটা তেনেই সহজ হৈ কৰিবলৈ কম সময় লাগে আৰু ৰেগুলাৰ হেবিটছ হিচাপে যদি আপোনালোকে কৰে ই নিশ্চয় আপোনালোকক বহু ক্ষেত্ৰতে সহায় কৰিব আহক তেনেহ'লে পলম নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ যদি ভিডিঅ'টো ভাল পাইছে শ্বেয়াৰ কৰিবলৈ নাপাহৰিব লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি থ'বলৈও অনুৰোধ জনাইছোঁ আৰম্ভণি কৰোঁ ৰাতিপুৱা শুই উঠাৰ পৰাই আৰু প্ৰথমতে শুই উঠিয়ে পানী এগিলাচ খোৱাটো গেছৰ প্ৰব্লেম থাকিলে বা এচিডিটিৰ প্ৰব্লেম থাকিলে অতি আৱশ্যকীয় অকল তেওঁলোকৰ বাবেই নহয় পানী এগিলাচ ৰাতিপুৱা খালী পেটত খোৱাটো বহুত ভাল হয় ইয়াত কি মিক্স কৰিব আপোনালোকৰ মনত চাগে আহিছে সেইটো ভাৱ একো মিক্স কৰিব নালাগে জাষ্ট কুহুমীয়া পানী এগিলাচ ৰাতিপুৱা খালী পেটত খাবলৈ চেষ্টা কৰিব এতিয়া যাওঁ ইয়াৰ পিছৰটো ষ্টেপলৈ দ্বিতীয়টো ষ্টেপত আমাৰ মনত পৰে চাহলৈ নহয় জানো কাৰণ ৰাতিপুৱা শুই উঠিয়ে চাহকাপ নাখালে নহয় আৰু চাহকাপৰ কথা ক'বলৈ গ'লে প্ৰথমতে ৰাতিপুৱা মনত পৰে আমাৰ লাল চাহকাপ বা গাখীৰ দিয়া চাহকাপ গাখীৰ দিয়া চাহ যদি আপোনালোকে খাই আছে তাক কমপ্লিটলি বন্ধ কৰিব আৰু যদি লাল চাহ খায় তেনেহ'লে নিশ্চয় খাব পাৰিব কিন্তু ৰাতিপুৱা শুই উঠিয়ে খালী পেটত লাল চাহ খাপ খোৱাতকৈ তাৰ জেগাত এটা হাৰ্বেল টিয়ে আৰম্ভ কৰিলে দিনটোলৈ বেছি আৰাম পাব অৱশ্যে লাল চাহ কাপ অলপ পিছলৈ আপোনালোকে খাব পাৰিব এতিয়া সেই হাৰ্বেল টিত যিখিনি বস্তু আমি ব্যৱহাৰ কৰিম সেইকেইটা বস্তু আমাৰ গেছ আৰু এচিডিটিৰ বাবে বহুত ভাল হয় সেইটো হৈছে কেইটামান তুলসীৰ পাত দুটুকুৰামান আদা আৰু লগতে কেইটামান জিৰা জিৰা মানে গোটা জিৰা আৰু পানীত দি পেলাই উতলাই ল'ব উতলাই লৈ সেই পানীখিনি অলপ ঠাণ্ডা কৰি কুহুমীয়া কৰি চেকি পেলাই চাহৰ দৰে আপোনালোকে খাব একাপ আৰু সেই হাৰ্বেল টিটোৱে আপোনালোকক গোটেই দিনটোৰ বাবে ডাইজেশ্যনত সহায় কৰিব এতিয়া যাওঁ তিনি নম্বৰ ষ্টেপটোলৈ তিনি নম্বৰ ষ্টেপটো হৈছে কেইটামান এনেকুৱা প্ৰভাৱশালী এক্সাৰচাইজ যিকেইটা এক্সাৰচাইজ আমাৰ গেছৰ বাবে স্পেচিফিকেলি ভাল হয় আপোনালোকে বহুতে চাগে লক্ষ্য কৰিছে সৰু ল'ৰা ছোৱালী বহুত বেছিকৈ গেছ হয় কেঁচুৱাতে নহয় জানো আৰু তেতিয়া আমি কি কৰোঁ সাধাৰণতে ভৰিকেইটা মাৰি দিওঁ এনেধৰণে বা চিধা কৰি পেলাই এনেধৰণে লৈ দিওঁ তেতিয়া গেছটো ওলাই আহে নহয় জানো তাৰমানে কি আমি যেতিয়া এক্টিভ থাকোঁ তেতিয়া সেই গেছটো ওলাই আহিবলৈ সহায় কৰে একেধৰণে এই এক্সাৰচাইজকেইটাও সেই পেটত জোৰ পেলাই পেলাই সেই গেছটো উলিয়াবলৈ আপোনালোকক সহায় কৰিব তাৰ বাবে কি কৰিব লাগিব প্ৰথমটো এক্সাৰচাইজ হৈছে পৱন মুক্ত আসন কেনেধৰণে কৰিব ছবিটো চাই পেলাই কৰিব পাৰিব লগতে মই বুজায়ো দিছোঁ ওপৰলৈ মুখ কৰি শুই ল'ব তাৰপিছতে আঁঠুকেইটা বুকুৰ ফাললৈ টানি ল'ব আৰু টানি পেলাই হাতেৰে গবা মাৰি ধৰি আপোনালোকে 10 ছেকেণ্ডৰ পৰা 15 ছেকেণ্ড সময় ধৰি ৰাখিব পাৰিব আৰু যদি আপোনালোকৰ গেছ ওলাবলৈ আৰম্ভ কৰিছে তেনেহ'লে তাতকৈও বেছি 1 মিনিট সময়ো আপোনালোকে ধৰি ৰাখিব পাৰে আৰু যদি 10-15 ছেকেণ্ডহে ধৰিছে তেনেহ'লে তাক 10 বাৰ ৰিপিটো কৰিব তেনেধৰণে কৰিলে আপোনালোকৰ গেছটো ওলাই যাব তাৰপিছতে তল পেট দি পেলাই শুবলৈ চেষ্টা কৰিব 1 মিনিট সময় কিয় কাৰণ সেই পকায়ে বা বিছনাই যেতিয়া পেটটোত হেঁচা পেলাব সেই সময়ত গেছটো ওলাই যাবলৈ বহুত সহজ হৈ পৰে সেইবাবে পেট পেলাই পেলাই পেটত প্ৰেছাৰ পৰে তেতিয়া তেনেধৰণে শুব পাৰিব হাত দুখন কপালৰ তলত দি পেলাই চিধাকৈ ভৰিকেইটা মেলি পেলাই তল পেট দি সাধাৰণভাৱে 1 মিনিট সময় শুব লাগে এইকেইটা এক্সাৰচাইজৰ পিছত আটাইতকৈ দৰকাৰী এক্সাৰচাইজ হৈছে ব্ৰিডিং এক্সাৰচাইজ আপোনালোকে ভাবিছে চাগে গেছৰ লগত ব্ৰিডিঙৰ কি কথা আছে ডেফিনেটলি কথা আছে বায়ুৰ বিষয়টো গম পায় গেছটো হৈছে আমাৰ বায়ুৰ বাবে অৱশ্যে সেইটো ডাইৰেক্ট লিংক নহয় আচল কথাটো হৈছে যে আমি অলপ বুজিব লাগিব এই সময়ত যে গেছটো কেনেধৰণে ফৰ্ম হয় তেতিয়াহে আমি বিশ্বাস কৰিব পাৰিম যে ব্ৰিডিং এক্সাৰচাইজে কেনেধৰণে সহায় কৰে অৰ্থাৎ আমাৰ খাদ্যসমূহ মুখেদি গৈ সহজ ভাষাত বুজাবলৈ গ'লে এডাল নলীয়েদি পাৰ হৈ যায় আৰু গৈ পেলাই পেট পায়গৈ সেই নলীডালত দুখন গেট থাকে যিটোক ভাল্ভ বুলি কোৱা যায় আৰু সেই গেটখন যেতিয়া আমি খাদ্য খাওঁ তেতিয়া খোল খাই যায় আৰু খাদ্যসমূহ পেটলৈ যাবলৈ অনুমতি দিয়ে আৰু যেতিয়া খাদ্য হৈ যায় গেটখন অট'মেটিকলি বন্ধ হৈ যাব লাগে যদি গেটখনৰ পাৱাৰটো কমি যায় তেনেহ'লে সেই খাদ্যসমূহ অতি সহজতে পেটৰ পৰা আকৌ পুনৰবাৰ ওলাই আহিব পাৰে ওপৰলৈ আৰু তেতিয়া আমাৰ গেছৰ ফৰ্মেশ্যনৰ সৃষ্টি হ'ব পাৰে তাৰ বাবে কি কৰিব লাগিব আমি গেটখন মজবুত কৰিব লাগিব আৰু লগতে যিডাল যিটো ৰাস্তা বা নলী সেই নলীডালৰ মাছলছসমূহো যাতে ষ্ট্ৰং হৈ থাকে যাতে তাত কোনো ধৰণৰ গেছ উজাই আহিব নোৱাৰে আৰু খাদ্যসমূহ থাকি নাযায় ভালকৈ পাছ কৰে তাৰ বাবে সেই খাদ্য নলীডালৰ আৰু গেটৰ ষ্ট্ৰেংথ বা শক্তি থকাটো অতি প্ৰয়োজনীয় আৰু সেই শক্তিসমূহ কেনেধৰণে আনিব পাৰি আমাৰতো এতিয়া মাছলছ বিল্ডআপ কৰিবলৈ জিমত এক্সাৰচাইজ কৰিলে হৈ যায় কিন্তু সেই মাছলছখিনি জানো আমি কণ্ট্ৰল আছে নাই
কিন্তু তাত ইনডাইরেক্টলি আমি স্ট্রেংথ কৰিব বা মজবুত কৰিব পাৰো কেনে ধৰণে ব্রিদিং এক্সারসাইজ কৰি অৰ্থাৎ ব্রিদিং এক্সারসাইজৰ বাবে যিখন মাসলছৰ প্ৰয়োজন হয় আৰু এটা মাসলছৰ প্ৰয়োজন হয় যিটো কয় ডায়াগ্ৰাম মাসলছ বুলি যিখন ভিতৰত থাকে সেই ডায়াগ্ৰামখন যদি ষ্ট্ৰং হয় তেনেহলে এই ডায়াগ্ৰামে আমাৰ সেই গেটখনে আৰু খাদ্যনলীকো ষ্ট্ৰং কৰি তুলিব কিয় কাৰণ এই ডায়াগ্ৰাম মাসলখনে সেই খাদ্যনলীডাল আৱৰি থাকে আৰু এই ডায়াগ্ৰাম মাসলটো ষ্ট্ৰং কৰিবলৈ আমাৰ ব্রিদিং এক্সারসাইজৰ প্ৰয়োজন হয় তাৰ বাবে ডায়াফ্ৰামেটিক ব্রিডিং বা বেলি ব্রিডিং বুলি এটা এক্সাৰচাইজ আছে যিটো এক্সাৰচাইজে বহু ক্ষেত্ৰত লাংস কেপাচিটি ইম্প্ৰুভ কৰিবলৈও সহায় কৰে লগতে আপোনালোকৰ গেছৰ প্ৰব্লেমৰ পৰা বচাবলৈও সহায় কৰে কেনেধৰণে কৰিব তাৰ বাবে এখন হাত বুকুত দিব এখন হাত পেটত দিব আৰু যেতিয়া উশাহটো ল'ব আপোনালোকে পেটটো ফুলা ফুলি ফুলাবলৈ চেষ্টা কৰিব প্ৰথম যেতিয়া উশাহটো লয় বুকুখন ফুলিব নালাগে প্ৰথমতে হাতটো যিটো পেটত আছে সেই হাতটো ওপৰলৈ উঠি আহিব তাৰপিছত বুকুখন উঠাব লাগে আৰু যেতিয়া উশাহটো এৰে তেতিয়াও প্ৰথমতে পেটৰ পৰা উশাহটো এৰি বুকুখন তললৈ যাব লাগিব ইয়াক ডিটেইলছত মোৰ ভিডিঅ' আন এটা আছে য'ত মই বুজাই থৈছোঁ ডায়াফ্ৰামেটিক ব্ৰিডিং কেনেধৰণে কৰিব পাৰি আৰু এই ব্ৰিডিং এক্সাৰচাইজটো আপোনালোকে ৰেগুলাৰলি কৰিব তেতিয়া আপোনালোকক নিশ্চয় গেছৰ প্ৰব্লেমটো অতি দীঘলীয়াভাৱে আৰু সদায়ভাৱে ঠিক হ'ব কিয়নো আমি সদায় গেছৰ প্ৰব্লেম ঠিক কৰিবলৈ টেম্পৰেৰী ৰিলিফ বিচাৰি থাকোঁ গেছৰ মেডিচিনছ খাই থাকোঁ সেইখিনিয়ে কেতিয়াও কিয় নকৰে অকল চিম্পটমবোৰ নমাই ৰাখে যদি সম্পূৰ্ণকৈ ঠিক কৰিব লাগে এই নিয়মখিনি মনাটো অতি প্ৰয়োজনীয় ইয়াৰ পিছত আমাৰ চাহকাপ যিটো থাকি গৈছিলে আৰু সেইটো হৈছে লাল চাহ যদি খাব বিচাৰিছে খাব পাৰে আৰু যদি আপোনালোকে অলপ সময় আৰু ৰখিব পাৰে তেনেহ'লে ব্ৰেকফাষ্ট খোৱাৰ ডেৰ ঘণ্টাৰ পিছতো সেই লাল চাহকাপ খাব পাৰে যদি আগত খাব বিচাৰিছে তেনেহ'লে লাল চাহকাপ খোৱাৰ আধা ঘণ্টাৰ পিছত আপোনালোকে ব্ৰেকফাষ্টটো খাব পাৰে এতিয়া খাদ্য খোৱাৰ পিছত অৰ্থাৎ ব্ৰেকফাষ্টেই হওক বা লাঞ্চেই হওক বা ডিনাৰেই হওক হেভি খাদ্য খোৱাৰ পিছতেই আপোনালোকে 10 মিনিট সময় খোজকঢ়াৰ অভ্যাস এটা কৰক ঘৰৰ ভিতৰতে আৰামত খোজকাঢ়িব বহুত বেছি ভিগৰাছ এক্সাৰচাইজ কৰিব প্ৰয়োজন নপৰে কিন্তু 10 মিনিট সময় অকণমান যদি ঘূৰা ফুৰা কৰি দিয়ে তেনেহ'লে আপোনালোকৰ ডাইজেশ্যন কৰিবলৈ বহু ক্ষেত্ৰত সহায় কৰিব আৰু ই আপোনালোকৰ গেছ ফৰ্মৰ পৰাও গেছ ফৰ্মেশ্যন হোৱাৰ পৰাও বচাব আন এটা এক্সাৰচাইজৰ বিষয়ে মই ইয়াতে কৈ থওঁ সেইটো হৈছে আমি বহুতে জানো কপাল ভাৰতি এক্সাৰচাইজ যিটো হয় সেইটো পেটটো ভিতৰলৈ টানি টানি দিব লাগে সিও আমাৰ মাছলছটো কণ্ট্ৰেকশ্যন কৰাত সহায় কৰে ৰিফ্লেক্সেছ কিছুমান ষ্ট্ৰং কৰে যি ডাইজেশ্যনত সহায় কৰে কপাল ভাৰতি এক্সাৰচাইজটো দিনৰ ৰাতিপুৱাৰ সময়তো কৰিব পাৰে বা আপোনালোকে দুপৰীয়া সময়ত ভাত খোৱা আধা ঘণ্টাৰ আগত এই এক্সাৰচাইজটো কৰিব পাৰে বা গধূলি সময়তো ৰাতি যেতিয়া ভাত খায় তাৰ আধা ঘণ্টাৰ আগতো এই এক্সাৰচাইজটো কৰিলে আপোনালোকৰ এবডমিনেল মাছলছবোৰ ষ্ট্ৰং হৈ থাকিব আৰু তেতিয়া ভিতৰৰ যিখিনি কণ্ট্ৰেকশ্যন হ'ব লাগে ইনটেষ্টাইনত সেইখিনিও ঠিকমতে হ'বলৈ সহায় কৰিব এতিয়া গম পালে যে দুপৰীয়া সাজলৈকে কেনেধৰণে আমি কৰিব লাগে আবেলিৰ সময়ত কি কৰিব লাগিব আবেলিৰ সময়ত যদি চাহ খাব বিচাৰে চাহ খাব পাৰে কিন্তু পুনৰ এবাৰ লাল চাহে গাখীৰ দিয়া চাহ যিমান পাৰে এভইড কৰিব এই ভিডিঅ'টোত মেইনলি কিছুমান কেইটামান স্পেচিফিক অভ্যাস আৰু টেকনিকৰ বিষয়ে আপোনালোকৰ লগত আলোচনা কৰিলোঁ আৰু শেষত নক'লে নহয় সেইটো হৈছে যে আৰ্লি ডিনাৰ কৰিব অৰ্থাৎ খাদ্য যেতিয়া ৰাতি ভাগত খায় যিমান পাৰে আগতীয়াকৈ খাবলৈ চেষ্টা কৰিব 8:30 বা 8:00 বজাত যদি ডিনাৰটো কৰি শেষ কৰিব পাৰে তেনেহ'লে বহুত ভাল হয় আৰু 2 ঘণ্টা গেপ দিহে ৰাতি শুবলৈ যাব এই প্ৰচিডিঅ'ৰটো যদি আপোনালোকে ফ'ল' কৰে তেনেহ'লে আপোনালোকৰ লাইফষ্টাইল চেঞ্জ হ'ব ই কোনো দৰৱ নহয় যি ইমিডিয়েট আপোনালোকক ৰিজাল্ট দিব আৰু এনেকুৱা কোনো দৰৱো নাই যি একচুৱেলি এই প্ৰব্লেমটো পাৰ্মানেণ্টলি কিয়'ৰ কৰিব ইয়াৰ বাবে আমি আমাৰ লাইফষ্টাইল চেঞ্জ কৰাটো অতি প্ৰয়োজনীয় খাদ্যত গুৰুত্ব দিয়া এক্সাৰচাইজত গুৰুত্ব দিয়া আমাৰ দিনটো কি কি কাম কৰি থাকোঁ আমাৰ কি কি খাদ্যই আমাৰ শৰীৰত অপকাৰ কৰে কাৰণ মোক যিটোৱে অপকাৰ কৰে আপোনাক নকৰিব পাৰে বা আপোনাক যিটোৱে কৰে সেইটোৱে মোক নকৰিব পাৰে সেইটো আমি নিজে চাই পেলাই বাছি লোৱাটো অতি প্ৰয়োজনীয় যে কি খাদ্যই আমাক অপকাৰ কৰে কাৰণ চেনচিটিভিটিটো সকলোৰে বেলেগ বেলেগ হয় আৰু লগতে আটাইতকৈ দৰকাৰী এই লাইফষ্টাইলকেইটা যদি আপোনালোকে ফ'ল' কৰে বিশেষকৈ এক্সাৰচাইজকেইটা যিকেইটা গেছৰ বাবে মই দেখুৱালোঁ এই এক্সাৰচাইজকেইটা ৰেগুলাৰলি কৰি থাকিলে ই লাহে লাহে আপোনালোকৰ ছিষ্টেমটো কমপ্লিট চেঞ্জ কৰি পেলাব আৰু ছিষ্টেমটো কমপ্লিট চেঞ্জ কৰিব পাৰিলেহে এই প্ৰব্লেমটোৰ পৰা বা সমস্যাটোৰ পৰা কমপ্লিটলি হাত সাৰিব পাৰিব আশা কৰোঁ ভিডিঅ'টোৱে আপোনালোকক সহায় কৰিলে যদি ভাল পাইছে শ্বেয়াৰ কৰিবলৈ নাপাহৰিব লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব এনেকুৱা নতুন নতুন ভিডিঅ' পাই থাকিবলৈ পুনৰ এটা নতুন ভিডিঅ'ৰে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ সামৰোঁ নমস্কাৰ